মানে যিটো দিল্লীত পোন্ধৰ আগষ্ট স্বাধীনতা দিৱস হ'ব উদযাপন কৰা হ'ব তাত মই পাৰ্টিচিপেট কৰিব পৰা বহুত আনন্দিত হৈছোঁ কাৰণ এনেকুৱা এটা সুযোগ বহুতৰ ভিতৰত কোনোবা এজনহে পায় সেইটো কাৰণে মই বহুত আনন্দিত হৈছোঁ মানে এই সুযোগটো লাভ কৰাৰ আগতে মই দিল্লীত দিল্লীত যিটো স্বাধীনতা দিৱস অনুষ্ঠিত হৈছে তাত মানে আমি মই পাৰ্টিচিপেট কৰাবলৈ পোৱাৰ আগতে গুজৰাটত এটা প্ৰেৰণা নামৰ মানে এডুকেশ্যনেল ছিষ্টেম এটা আছিলে তাৰ জৰিয়তে মই দিল্লীৰ বটনগৰত মানে গুজৰাটৰ বটনগৰত যাব পাইছিলোঁ তাত কিছুমান আমাক কিছুমান অভিজ্ঞতা দিয়া হৈছিলে এইবোৰ কৰি অহাৰ পাছত এদিন ফৰ্ম এখন দিলে গ্ৰুপত ফৰ্মখন ফিল আপ কৰিব লাগে আৰু তাত স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব তেতিয়া মই এই ফৰ্মখন ফিল আপ কৰিলোঁ তাৰ পৰা মই দিল্লীৰ স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব পাৰি সুবিধা পাইছোঁ টিংখাঙৰ পৰা মানে ডিব্ৰুগড় জিলাৰ পৰা তিনিজনে মানে এইটো যি অভিজ্ঞতা এইটো মোৰ জীৱনৰ কিছুমান বৰিং টাইমটো জীৱনৰ পৰা নাইকিয়া হৈ যোৱা লাগিছে গুজৰাটে যোৱাৰ পৰা মানে বৰ্তমানলৈকেতো সেনেকুৱা ইমান মানে মৰ্যাদাসম্পন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰা নাই প্ৰথমবাৰ যিহেতু অভিজ্ঞতা এক্সাইটেড হৈ আছোঁ অলপ সময় এই সুবিধাটো মই প্ৰথমতে আমাৰ অসমৰ পৰা গুজৰাটৰ প্ৰেৰণা প্ৰগ্ৰাম বুলি কয় এডুকেশ্যন অফ ডিপাৰ্টমেণ্ট ইণ্ডিয়াৰ তাত অংশগ্ৰহণ কৰিছিলোঁ তাৰপিছত তাৰ পৰাই মোৰ নামটো নেশ্যনেল ষ্টুডেণ্টছৰ ষ্টুডেণ্টৰ মানে প'ৰ্টেলত সোমাইছিলে তাৰপিছত প্ৰেৰণা প্ৰগ্ৰামৰ তৰফৰ পৰাই আমাক মানে এটা সুবিধা দিছিলে যে নিউ দেলহীৰ এইবাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ মানে যোনটো স্বাধীনতা দিৱস তাত সকলো ছাত্ৰ ছাত্ৰীকে অংশগ্ৰহণ কৰা কৰিবলৈ দিয়া হ'ব গতিকে সেইদৰে আৰু উৰিগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ নৱমমান শ্ৰেণীৰ ছাত্ৰী প্ৰথম আজি কিছু মাহৰ আগত একজেক্ট মোৰ মান্থটো ডেটটো মনত নাই আমি জানিবলৈ আই এছ অফিচৰ ফালৰ পৰা আমাক ইনফৰ্ম কৰা হৈছিল যে স্কুলত প্ৰেৰণা স্কীমৰ আণ্ডাৰত আমি এটা কম্পিটিশ্যন পাতিব লাগে আৰু আমি কম্পিটিশ্যন পাতিছিলোঁ আৰু আৰু আমাৰ স্কুল ফালৰ পৰা এজন ছাত্ৰ আৰু এজন ছাত্ৰীক আমি নিৰ্বাচিত কৰিছিলোঁ আৰু কিছুদিনৰ পাছত আমাক জৱাহৰ নৱদেৱ বিদ্যালয়ৰ ফালৰ পৰা আমাক ইনফৰ্ম কৰা হ'ল যে নাইনথ এপ্ৰিলত তেওঁলোকৰ স্কুলত এটা কম্পিটিশ্যন আণ্ডাৰ প্ৰেৰণা স্কীম স্কীমত আছে আমি সেই ডিষ্ট্ৰিক্ট লেভেল কম্পিটিশ্যনত আমি ভাগ লৈছিলোঁ আৰু কিছুদিনৰ পাছত আমি জানিবলৈ পাওঁ যে আমাৰ ছাত্ৰী তৰা দেউৰীয়ে নিৰ্বাচিত হৈছিল আৰু কিছুদিনৰ পাছত আমাক তেওঁলোকে প্ৰিন্সি জে এন ভি প্ৰিঞ্চিপাল ছাৰে আমাক ইনফৰ্ম কৰে যে আমাৰ এজ এ গাৰ্জেন টিচাৰ মোক চিলেক্ট কৰে আৰু আমাৰ ছাত্ৰী তৰা দেউৰী আৰু ধমন হাইস্কুলৰ ল'ৰা সাৰংগ দত্ত আমাৰ তিনিওগৰাকীকে গুজৰাট প্ৰেৰণা চেণ্টাৰলৈ আমাক নিমন্ত্ৰণ কৰা হ'ল আৰু আমাৰ ইয়াত আৰম্ভ হৈছিল বাৰ বাৰ জুলাই অঁ ছৰি বাৰ জুলাই নহয় দহ জুলাই আৰু জৱাহৰ নৱদ্যালয় বিদ্যালয় ছাৰে আমাৰ সকলো সুবিধা কৰি দিছিল আৰু তাত আমাক থকা খোৱা বোৱা তেওঁলোকে সকলোবোৰ সুবিধা কৰি দিছিল আৰু আমি আমাক তেওঁলোকে বহুত ধৰণৰ বিভিন্ন ধৰণৰ শিক্ষা প্ৰদান কৰিছিল আমাৰ তাত থাকি ভাল লাগিছিল আৰু আমি পুনৰ আমি ৰিটাৰ্ণ আমাৰ জাৰ্ণি আমি বাৰ বিশ জুলাইত কৰিছিলোঁ তাৰপিছত এতিয়া কিছুদিন আগত আমি জানিবলৈ পাওঁ যে আমাৰ টীমটো পুনৰ আমাক ইণ্ডিপেণ্ডেঞ্চ ডে' চেলিব্ৰেশ্যনৰ কাৰণে আমাক নিমন্ত্ৰণ কৰা হৈছে ৰাতি দহটা বজাত আছে আমাৰ ট্ৰেইন ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা মোৰ লগত মোৰ ছাত্ৰী তৰা দেউৰী আৰু ধমন হাইস্কুলৰ ছাত্ৰ সাৰংগ দত্ত